আসসালামু আলাইকুম আসাম গড ফাৰ্মৰ পৰা মই দিন ইছলাম আৰু এবাৰ স্বাগতম। আজি মই এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ আগত আগবাঢ়িছোঁ। আমাৰ লগত চাই থাকিব। যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। তো মই এটা বহুত দাদাই মোক কমেণ্ট কৰি থাকে, দাদা ৰাতিত আপুনি ছাগলীবিলাক কেনেকৈ ৰাখে বা কি ছিষ্টেমত ৰাখে। তো ৰাতিত মই সিহঁতক কেনেকৈ ছিষ্টেমত ৰাখি আছোঁ, কি খোৱা দি আছোঁ, তো আজি দেখাবলৈ চেষ্টা কৰিম। আমাৰ লগত চাই থাকক। তো ইয়াতে মই ৰাখিছোঁ, ইয়াতে চিৰহিটো চাব ইয়াতে। তো ইয়াতে মোৰ যিটো লোকেল ছাগলী আছে, এইটো লোকেল ছাগলীটো ইয়াতে ৰাখিছোঁ। কৰচ হয় একচুৱেলি। ইয়াতে দুটা বাচ্চা আছে, ইয়াতে ৰাখিছোঁ। সন্মুখত কিবা দানা আৰু যিটো বেছি হৈছিল ইয়াতে দি ৰাখিছোঁ, যিহেতু সিহঁতে খাব পাৰে। ইয়াতে চিৰহিটো শুই আছে, খোৱা পূৰা ফুল খাই আছে আৰু পেটটো পূৰা ফুলি আছে। এইটো চাব কিমান ধুনীয়াকৈ খাই আছে, খাইছে। এইটো খাইছে কিমান ধুনীয়াকৈ, পেটকেইটা একেবাৰে ফুল হৈ আছে। আৰু ইফালে মই লোকেল কেইটামান ৰাখিছোঁ, দেখাবলৈ চেষ্টা কৰিম। সিহঁতৰ চেহেৰাটো বহুত ভাল কোৱালিটিৰ চেহেৰা হৈছে। আগত অলপ বেয়া আছিল, তো লাহে লাহে ভাল হৈ আছে। তো এইটো এটা লোকেল ছাগলী। তো বাকী ইফালে মই ৰাখোঁ, ডাঙৰ যিবিলাক ব্ৰিডাৰ আছে ইফালে ছাইড কৰি দিছোঁ। আৰু মাজত যিবিলাক অকণমান ৱেকনেছ দুৰ্বল থকা যিবিলাক ছাগলী আছে, তো ইয়াতে ৰাখিছোঁ। তো সিহঁতে কেইদিনমান খোৱাৰ পিছত সিহঁতেও আহি যাব ফাংচনটো। আৰু ফাৰ্ষ্টত যিবিলাক ছাগলী আনিছিলোঁ, তো ইয়াতে ৰখা হৈছে কেইটামান। তো এইবিলাকতো মই আগৰ ভিডিঅ'টো দেখাইছোঁ আপোনালোকক। তো এনেকুৱা 3টা পাৰ্টিশ্যন কৰিছোঁ। তো আপোনালোকে দোৱা কৰিব যাতে আৰু ভাল ধৰণে মই কৰিব পাৰোঁ। ইয়াতে এনেকুৱা ছিষ্টেমটো ৰাখিছোঁ। ইয়াতে মই ৰাখিছোঁ, ইয়াতে বান্ধি দিছোঁ আৰু কোণাৰ লগত, তো যাতে বাহিৰত ওলাব নোৱাৰে। আৰু ডাঙৰ যিবিলাক ছাগলী আছে বহুত ডিষ্টাৰ্ব কৰেতো, তো সেইবিলাকক বান্ধি ৰাখিবলৈ চেষ্টা কৰিছোঁ। এইটো ইয়াতে বান্ধি ৰাখিছোঁ, এইটো ইয়াতে বান্ধি ৰাখিছোঁ, এইটো ইয়াতে বান্ধি ৰাখিছোঁ। আৰু ছাগলীবিলাক চাই থাকক। ইয়াতে বহুত ধুনীয়াকৈ সিহঁতে খোৱা লোৱা পূৰা ফিটিং যিবিলাক হৈছে, তো সিহঁতক বান্ধি ৰাখিছোঁ আৰু ছাইড কৰি দিছোঁ। আৰু যিবিলাকৰ অকণমান পেটটো খালী আছে, তো এইবিলাকক চাওক। ইয়াতে সিহঁতে খোৱাত ব্যস্ত আছে, তো সিহঁতে বহুত ধুনীয়াকৈ খাই আছে। ইয়াতে চাব পাৰিব। ইয়াতে ধৰক বহুত ধুনীয়া কোৱালিটিৰ বিটেল আছে, চিৰহি আছে, তোতাপুৰী আছে। তো আপোনালোকৰ যদি কাৰোবাৰ ব্ৰিডাৰ লাগে, ফিমেল লাগে, মেল লাগে, তো আমাৰ লগত যোগাযোগ কৰিব পাৰিব, কণ্টেক্ট কৰিব পাৰিব। তো কথা হ'ল, যেতিয়া বহুত দাদা ভাইটিয়ে ভয় খাই থাকে যেতিয়া নতুন ফাৰ্ম ষ্টাৰ্ট কৰিব, তো যেতিয়া ছাগলীবিলাক লৈ যাব তেতিয়া আমি চব A to Z শিকাই দিম যে এনেকুৱা কৰি ৰাখিব লাগিব, এইটো এনেকুৱা কৰি ৰাখিব লাগিব, এইটো খোৱা বস্তুটো বেছি খায়, এইটো কোনটো কি বেছি খায়, তো এইবিলাক মই দেখাবলৈ চেষ্টা কৰিম। ইয়াতে এইবিলাক ব্ৰিডাৰবিলাক অলপ বেছি মই যত্ন কৰি আছোঁ, সেইকাৰণে ৰাতিত কিবা দিবলৈ চেষ্টা কৰিছোঁ। ইয়াতে ছাপৰ্ট দিছোঁ। তো এনেকুৱা চাওক, এইটো বহুত ভাল কোৱালিটিৰ ব্ৰিডাৰ হয়। তো 40ৰ পৰা 50 কেজি হ'ব এইটো। তো তেনেকুৱা আৰু ভাল কোৱালিটিৰ ব্ৰিডাৰ হয় বিটেলৰ। তো এইটো এটা আছে চিৰহিৰ ব্ৰিডাৰ। তো ইয়াতে চাওক, তো বহুত সিহঁতে উৎপাতো কৰি থাকে দুটা, তেনেকুৱা। চ' বহুত উৎপাত কৰি আছে, এতিয়া কাজিয়া কৰি আছে। হয়, তো ইয়াতে বহুত ধুনীয়াকৈ খাই আছে আৰু কাজিয়াও কৰি আছে। এই দুটাই ইয়াতে ৰাখিছোঁ আৰু এক্সট্ৰা সুবিধাও নাই তেনেকুৱা ৰাখিবলৈ। তো যেনেকুৱা মই পাৰিছোঁ তেনেকৈ ৰাখিছোঁ আৰু। তো তেনেকুৱাকৈ আৰু ইয়াতে চাব, এইটো বিটেলৰ দাদাই বহুত মানুহে কমেণ্ট কৰি থাকে এইটো এটা বিটেল হয়। তো বিটেলটোৰ গ্ৰ'থটো বহুত ভাল, এটাও দাঁত হোৱা নাই। তো এতিয়া ধৰক 35ৰ পৰা 40 কিলো ৱেইট হ'ব তাৰ, তেনেকুৱা আৰু। তো এইটো এটা তোতাপুৰী মেল হয়। তো এইটো আপোনালোকে ল'ব পাৰে, তোতাপুৰী মেলটো ভাল, ইয়াৰ গ্ৰোথটো ভাল আহিছে, খোৱা লোৱাৰ প্ৰতি ভাল আছে, চাহিদা আছে। এইটো এটা বিটেলৰ ফিমেল হয়, মেল হয়। তো আৰু বাকীবিলাক ইয়াতে চাওক, সিহঁতে খাই আছে বহুত ধুনীয়াকৈ। এইটো এটা বিটেল আছে, এইটো এটা বিটেল আছে, এইটো এটা বিটেল আছে, ফিমেল এইবিলাক চব। আৰু এইটো যে তোতাপুৰী মেল হয়, এইটো বহুত দিন আগৰে হয়। আৰু বাকী যিবিলাক আছে চব বিটেলে হয় ইয়াতে। চব বহুত ধুনীয়াকৈ খাই আছে। যিটো খোৱা নাই সিহঁতক মই কৰিবলৈ চেষ্টা কৰিম, লিভাৰৰ ঔষধটো খুৱাই দিবলৈ চেষ্টা কৰিম। আৰু যিকেইটা অলপ ৱেকনেছ আছে, তো সিহঁতক মই এটা ভিটামিন দেখাবলৈ চেষ্টা কৰিম। তো ইয়াতে দিয়া আছে। তো এতিয়া ৰাতিত তো চবকে 5 ml কৈ মাৰিম, যিবিলাক ৱেকনেছ দুৰ্বল আছে, ভিমাৰেল। তো এই ভিমাৰেল ঔষধটো বহুত ভাল কোৱালিটিৰ ক'ব পাৰি, চবেই যিবিলাক ফাৰ্ম কৰে সিহঁতেও গম পায়। তো ইয়াতে ভিটামিন A আছে, ভিটামিন D3 আছে, ভিটামিন E আছে, ভিটামিন B12 আছে। তো বহুত ভাল, চবেই যিবিলাক ফাৰ্ম কৰে। তো এইটো ভিব্ৰেক কোম্পানীৰ হয়। তো এইটো একচুৱেলি ভিটামিন ছাপ্লাইমেণ্ট হয়, অনলি লিকুইড ছাপ্লাইমেণ্ট। তো 5 ml কৈ ধৰক যিবিলাক এইবিলাক আছে চবকে মই 5 ml কৈ মাৰিম। তো
তো ৰাতিপুৱা মই একচুৱেলি যিবিলাক মানে এইবিলাক বিটেলক মই লিভাৰৰ ঔষধটো মাৰিছোঁ, এতিয়া ধৰক ভিটামিনটো মাৰিম। তো পানীৰ লগত মই ধৰক চাপৰ মিক্স কৰি দিওঁ আৰু গুড়াৰ যিটো আছে মিঠাইৰ হেৰি গুড়টো মিক্স কৰি দিব পাৰে বা লালি যিটো আছে এইটো মিক্স কৰি দিব পাৰে। লগত এটা চাৰ্কাফেৰল হেৰি আছে, ভিটামিন চিৰাপ এটা আছে চাৰ্কাফেৰল। তো যিবিলাক ফাৰ্ম কৰে সিহঁতেও গম পায় বা যাই সুধিলেও মানে ক'ব পাৰিব। যদি আপোনালোকে তথাপিও নাজানে তেতিয়াহ'লে তাত যাই মানে ঔষধৰ দোকানত যাই মোক মানে ফোন কৰিলে মই কৈ দিম। তো তেনেকুৱা কথা আৰু। তো আপোনালোকে চাই থাকক, মানে বহুত মানে ভাল ধুনীয়াকৈ খাই আছে চব, মানে সিহঁতৰ খাই আছে চেহেৰাটো অট'মেটিকলি আহি যাব সিহঁতৰ। তো এইটোৱে কথা, যিবিলাক ছাগলী নাখায় তো সিহঁতৰ চেহেৰা কেতিয়াও নাহে, আৰু যিবিলাক ছাগলী খোৱাৰ প্ৰতি যত্ন আছে সিহঁতে বহুত ধুনীয়াকৈ মানে সিহঁতৰ চেহেৰাটো আহি যাব। তো বাকী ইয়াতে সিহঁতে বহুত হেৰি কৰি আছে তেনেকুৱা, মানে ইফালেও মই এইফালে দেখাবলৈ চেষ্টা কৰিম। তো বহুত দূৰৰ পৰা হেৰি হয় ইয়াতে চাব। তো এনেকুৱা আৰু এইবিলাক ল'ব পাৰে, মোৰ লগত কণ্টেক্ট কৰিলে হ'ল। তো বাকী এইকেইটাই চাওক, এইটো এটা ভাল ৱেট আছে, তো 60+ ৱেট হ'ব এইটোৰ। আৰু বাকী এইবিলাকতো দেখাই পাই আছে, এইবিলাক খাই বৈ শুই আছে আৰু পেটটো ভৰিছেতো সেইকাৰণে ছাইড কৰি দিছোঁ। আৰু এইটো তোতাপুৰি তেনেকুৱা আৰু চাই থাকক। মানে যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, পাৰিলে বেলেগক চাবলৈ সুবিধা কৰি দিব। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ', গুড লাক।